यहाँ पे पानी पानी हो रहा है। হেল্ল' এভৰিৱান, কি খবৰ আপোনালোকৰ? আশা কৰোঁ সকলো ভালে আছে। মই বৰ্ণালী, মোৰ ইউটিউব চেনেললৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। ভিডিঅ'টো মই ৰাতিয়ে কৰিছোঁ, বাহিৰত বৰষুণ দি আছে আৰু মই বাৰাণ্ডাত ভিডিঅ'টো কৰিছোঁ। ভিডিঅ'টো একচুৱেলি কৰিছোঁ মানে আমাৰ ঘৰত যে ভণ্টি এজনী আছে, মোৰ মানুহজনৰ পেহীয়েকৰ ছোৱালীজনী, তাইৰ বাৰ্থডে আছিলে 16 মাৰ্চত আৰু তাইৰ বাৰ্থডেত গিফ্ট দিছে লগৰ ছোৱালীবোৰে এই দুজোপা, এজোপা ইম্পেচন আৰু এইফালে এৰিকা পাম দিছে। আৰু গিফ্ট দুটা দেখি মোৰ বিৰাটেই ভাল লাগিছে। বাৰ্থডে হওক বিয়াই হওক, গিফ্ট হিচাপে যদি গছপুলি বা কিতাপ পাওঁ আমাৰ খুবেই ভাল লাগে, মোৰ বিশেষকৈ খুব ভাল লাগে। আপোনালোকৰ কেনেকুৱা লাগে জনাবচোন। এনেই ইউনিক লাগে যিহেতু বাৰ্থডে বা বিয়াত মানুহে বিভিন্ন ধৰণৰ কাপোৰ দিয়ে, কাপ ছেট দিয়ে, তাতকৈ গছপুলি এজোপা বা কিতাপ এখন দিলে বেছি ভাল বুলি মই ভাবোঁ। সবৰে চইচ বেলেগ বেলেগ, কিন্তু মই যিহেতু গছ ফুল ভাল পাওঁ সেইকাৰণে চাগে মোৰ এই গছপুলি বা ফুল দিলে বিৰাটেই ভাল পাওঁ, সুখী অনুভৱ কৰোঁ। এতিয়া এই দুজোপা তাই মোক ক'লে যে বা ৰুই দিব, সেইকাৰণে ভাবিলোঁ মই ৰুই দিওঁ আৰু আপোনালোককো ভিডিঅ'টো কৰি দেখাওঁ বুলি ভাবিলোঁ। মই মাটি ৰেডি কৰিয়ে থৈছোঁ, জাষ্ট এতিয়া ইয়াত ৰুমহে আৰু মিক্স কৰি থৈছোঁ। বৰ্তমানৰ কাৰণে এই এনেকুৱা টাবতে ৰুম, যিহেতু মানে টাব কিনি থোৱাও নাই আৰু বতৰ ইমান বেয়া কৰিছে ওলাই যাবও পৰা নাই, সেইকাৰণে ভাবিলোঁ এই দুটা টাবতে ৰুই থৈ দিওঁ। তেন্তে বোলো ৰুওঁ, আপোনালোকে চাব কেনেকৈনো ৰুইছোঁ। এতিয়া প্ৰথমতে এই পোতাটোত শিলগুটি এটুকুৰা দি দিছোঁ যাতে পানীখিনি সহজতে ওলাই যাব পাৰে, লগতে ফুটাটো যাতে মাটি মানে পানী দিলে যিহেতু মাটিখিনি ওলাই যাব ন, ফুটাটো তেতিয়া বন্ধ হৈ যাব আৰু যদি পানী ভালকৈ ড্ৰেইনেজটো ভাল নহয় তেতিয়াহ'লে গছপুলি মৰি যোৱাৰ চান্স থাকে, সেইকাৰণে ড্ৰেইনেজটো সেইকাৰণে ভাল কৰিব লাগে। প্ৰথমতে এৰেকা পামযোগে ৰুই লৈছোঁ, ভাবিছিলোঁ এটা টাবতে হ'ব বুলি, কিন্তু এৰেকা পাম ছজোপা আছে সেইকাৰণে ভাবিলোঁ দুটা টাবত তিনিজোপা তিনিজোপাকৈ ভগাই ৰুই দিওঁ, পাছত ছিংগল ছিংগল কৰিমগৈ, কিন্তু বৰ্তমান যিহেতু টাবৰ অভাৱ হৈছে সেইকাৰণে ভাবিলোঁ তিনিজোপা তিনিজোপাকৈ ৰুই লওঁ। Thank you.
যিহেতু মাটিখিনি সেমেকাই আছিলে সেইকাৰণে পানী অলপ অলপকৈ ছিটিয়াই দিছোঁ, বেছি ঢালি দিয়া নাই। পানী বেছি দিলে গছজোপা মৰি যাব, সেইকাৰণে অকণমান ছিটিয়াই দিছোঁ যাতে ঠন ধৰিব পাৰে, মাটিখিনি বহি যাব। সেইকাৰণে অকণমান অকণমান ছটিয়াই দিছোঁ। এতিয়া মই তিনিদিন চাৰিদিনলৈকে পানী নিদিওঁ, তাৰপাছত অলপ অলপকৈ ছটিয়াম। মন কৰিবলগীয়া কথা যে নতুনকৈ ৰোৱা গছবোৰ কেতিয়াও ৰ'দলৈ উলিয়াই দিব নালাগে, তিনি চাৰিদিনমান ছাঁত থৈ দিব লাগে, নহ'লে গছজোপা মৰি যোৱাৰ চান্সটো থাকে। সেইকাৰণে নতুনকৈ ৰোৱা গছবোৰ সদায় ছাঁত থৈ লৈহে বাচি যোৱাৰ মানে ঠন ধৰাৰ পাছতহে উলিয়াই দিব লাগে। আৰু কেমেলিয়া প্ৰত্যেকবাৰে আনো কিন্তু বচাব নোৱাৰে, এইবাৰ কিন্তু ধুনীয়াকৈ ফুলিছে, চব ভাল লাগিছে, সেয়ে আপোনালোকক দেখাই দিলোঁ। ভণ্টিজনীৰ বাৰ্থডেত কৰা ভিডিঅ'ৰ কেইটামান ক্লিপ আছিলে, তাকে ভাবিলোঁ এই ভিডিঅ'টোৰ লগতে লগ লগাই দিওঁ, আৰু আপোনালোকে চাই কেনে পালে জনাবলৈ নাপাহৰিব। আজি ভিডিঅ'টো চাই যদি ভাল লাগিলে তেন্তে প্লিজ লাইক কৰিব, আৰু যদি নতুনকৈ কোনোবা চাই আছে তেন্তে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। সকলো ভালে থাকক, কুশলে থাকক, তাৰে কামনাৰে বাই বাই। আমাৰ ইয়াত কি হৈছে, আমাৰ ইয়াত হাবে পাই।